Bonza, bonza, bonza. YBY, YBY. Hi, trading app YBY Pride, Nijor Jamadon, Uriamonuara Pasot, Gawe Gawe, YBY, trading apps, Biopai Pura, Lukokol, Etia, Ontradan Hoi Police. Good morning, YBY leaders. मैं मिंटू गोगोई बढ़िया लग रहा है ना आप लोग को ये जो न्यूज आप लोग को सुनने के लिए मजा आएगा बाटियो सर न्यूज और बना बाटियो हमें पैसा लोगा मैं लोगा लेकिन खुद के लिए बहुत ज्यादा अच्छा कर रहे हो अपनी आसे जितिया हमार की चिंता करने लगी आसे अरे YBY सरकार है वो बंद करबो ना खुद के लिए बहुत ज्यादा अच्छा कर रहे हो मुझे कोई कुछ नहीं बिगाड़ पाओगे নমস্কার এই মুহূর্তে দিব বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ট্ৰেডিং এপক আপুনি হঠাৎ বিশ্বাস কৰি লয় নেকি তেনেহলে এতিয়াৰ পৰা সাৱধান হওক সাৱধান হওক অ হেল্ল' অ ভাই অ কোৱা কালি ৰাতিপুৱা উইথড্ৰ কৰিছিলো পইচা এতিয়ালৈকে সোমোৱা নাই দেখোন কিবা হ'ল অ প্ৰব্লেমটো হৈছে বহুতে মোক ফোন কৰি আছে বাৰু মই জনাই আছো নমস্কাৰ YBY লিডাৰ্ছ মই মিন্টু গগৈ আজি অসমীয়া জাতিয়ে যথেষ্ট ভাল উপাৰ্জন কৰিবলৈ সক্ষম হৈছে মই যদি আজি সকলোখিনিক বাদ কৰি মই মোৰ YBY কথা ক'ব যাওঁ তেতিয়াহ'লে YBY যোগেদি আজি মই মোৰ চিনাকি 5000 অধিক মানুহ সেই 5000 অধিক মানুহে আজি প্ৰত্যেকৰ ভাল এটা উপাৰ্জন হ'বলৈ সক্ষম হৈছে কিন্তু YBY এনেকুৱা এখন প্লেটফৰ্ম যিখন প্লেটফৰ্মৰ যোগেদি তলৰ ওপৰৰ কোনো কথা নাই ইয়াত YBY জড়িত হোৱা মানেই টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় তো সেই অসমীয়া জাতিটোৱে আজি উপাৰ্জন পাবলৈ সক্ষম হৈছে সেই উপাৰ্জন পাবলৈ সক্ষম হোৱা কাৰণে সেইসকল মানুহৰ চকুত টোপনি নাইকিয়া হৈছে তথা কথিত নেতাসকলৰ কাৰণে আমাৰ অসমখন আজি বহু পিছত চলি আছে তো থেংক ইউ ভেৰি মাছ অল দা বেষ্ট জয় হিন্দ জয় YBY হেল্ল' হেল্ল' এপটো খোলাই নাই দেখোন KYC ভৰিবলৈ কৈছে যে বাপেকৰ ৰিটায়াৰমেণ্টৰ পইচা আছিলে এই সুজিতি কলাংবাই ন 2000 খাবার মজা মেনিয়া ছাৰ একাউণ্টত পইচা দিয়া মন সেই 2000 টা খালি নাই একাউণ্টত দা 2 লাখ বান্দৰ মাৰিৰ পৰা এজন মানুহৰ 14 লাখ একাউণ্টৰ পৰা কাটি দিছে KYC এই 6000 ৰিচাৰ্জ আৰু KYC দিয়াৰ পাছত বাপেকৰ ৰিটায়াৰমেণ্টৰ পইচা আছিলে सब लोग केयरफुल हो जाओ दे मेरा ऑफिस में एक स्टाफ है उनका पूरा SBI अकाउंट YBY लोग ने खाली कर दिया मतलब जीरो अमाउंट है नहीं नहीं पैसा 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 YBY तो थैंक यू वेरी मच ऑल द बेस्ट जय हिंद जय YBY